এই ফৰ্মখন যদি আপোনালোকে ফিল আপ কৰে তেতিয়াহ'লে আপোনালোকে লাভ কৰিব ডাইৰেক্ট বেংক একাউণ্টত ৩০০০ টকা। অসম চৰকাৰৰ ফালৰ পৰা মুকলি হৈছে এটা নতুন আঁচনি আৰু এই আঁচনিটোৰ অধীনত আপোনালোকে এই ফৰ্মখন ফিল আপ কৰিব লাগিব। আৰু এই ফৰ্মখন ফিল আপ কৰোঁতে আপোনালোকৰ ডকুমেণ্ট কি লাগিব, কেনেদৰে আপোনালোকে ফৰ্মখন ফিল আপ কৰিব পাৰিব আৰু ক'ৰ পৰা লাভ কৰিব এই ফৰ্মখন, সকলোবোৰ তথ্য আজি মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিম। চ' ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল PB চেণ্টাৰ। মই ভাস্কৰে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল PB চেণ্টাৰলৈ। যদি চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ওচৰৰ বেল আইকনটো অল কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। অসম চৰকাৰে মুকলি কৰিছে এটা নতুন আঁচনি আৰু আঁচনিটোৰ নাম হৈছে অমৃত বৃক্ষ আন্দোলন। চ' এই ৱেবছাইটটো আপোনালোকে ক'ৰ পৰা লাভ কৰিব বা এই আঁচনিটোৰ অধীনত আপোনালোকে কেনেদৰে সাহায্য পাব, কি কৰিব লাগিব কাম বা কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব, সকলোবোৰ তথ্য জনাই দিম আজি ভিডিঅ'টোৰ জৰিয়তে। চ' প্ৰথমতে আপোনালোকে এই ৱেবছাইটটোলৈ আহিবলৈ মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা ৱেবছাইটৰ লিংক দি ৰাখিম, নাইবা আপোনালোকে গুগলত চাৰ্চ কৰিব aba.assam.gov.in। এই ৱেবছাইটটো আপোনালোকে চাৰ্চ কৰিব আৰু আপোনালোকৰ সুবিধাৰ বাবে মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন নাইবা পিন কমেণ্টতো এই ৱেবছাইটটোৰ লিংক দি ৰাখিম। আপোনালোকে তাৰ পৰা গৈ পেলাই ডাইৰেক্ট এই ৱেবছাইটটো ভিজিট কৰিব পাৰিব। আৰু এই ৱেবছাইটটোলৈ অহাৰ পিছত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ পাব আৰু এই ৱেবছাইটটো এটা এপ্লিকেশ্যনো মুকলি কৰিছে। চ' এপ্লিকেশ্যনটো যদি আপোনালোকে ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে পেজটো স্ক্ৰল ডাউন কৰিব আৰু পেজটো স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত দেখা পাই আছে আপোনালোকক ডাইৰেক্ট প্লে ষ্ট'ৰত ৰিডাইৰেক্ট কৰিব ইয়াত ক্লিক কৰাৰ লগে লগে। আৰু এই ৱেবছাইটটো যিটো এপ্লিকেশ্যন হয় এপ্লিকেশ্যনটো আপোনালোকে প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ল'বলৈ পাৰিব। আৰু প্লে ষ্ট'ৰৰ পৰা যিটো এপ্লিকেশ্যন ডাউনলোড কৰিব এই এপ্লিকেশ্যনটোৰ মাধ্যমতো আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। চ' আপোনালোকে এপ্লিকেশ্যনটো ডাউনলোড কৰি পেলাইও আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট কৰিব পাৰিব। প্ৰথমতে আমি কেনেদৰে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে তাৰ বিষয়ে জনাই দিম। চ' আপোনালোকে যদি ইংৰাজীত অলপ ভালদৰে বুজি নাপায় তেতিয়াহ'লে আপোনালোকে কি কৰিব, ওপৰত দেখা পাই আছে অসমীয়া আৰু ইংৰাজী। চ' প্ৰথমতে আপোনালোকে অসমীয়াটোত ক্লিক কৰিব। অসমীয়াটোত ক্লিক কৰাৰ লগে লগে ৱেবছাইটত যিমানবোৰ ডিটেইলছ দিয়া আছে সকলোবোৰ অসমীয়ালৈ আহি যাব, কিন্তু আপোনালোকে এপ্লিকেশ্যনটোত গৈ পেলাই অসমীয়াটো চিলেক্ট কৰিব নোৱাৰিব। চ' আপোনালোকে ৱেবছাইটটোত কাম কৰাটো বেছি ভাল হ'ব, বেটাৰ হ'ব। চ' ইয়াত যেতিয়া অসমীয়াত ক্লিক কৰিব এই আঁচনিটোৰ নামটো দেখিছে অমৃত বৃক্ষ আন্দোলন। চ' এই ৱেবছাইটটো লোৱাৰ পিছত ইয়াত 3টা ডট দেখা পাই আছে আপোনালোকে। এই 3টা চিনৰ কাৰ চিনত আপোনালোকে টিপি দিব। টিপি দিয়াৰ পিছত ইয়াত আপোনালোকে দেখা পাই আছে একে তলত পঞ্জীয়ন বুলি। চ' পঞ্জীয়নত ক্লিক কৰিব। পঞ্জীয়নত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ঠিক কেনেকৈ বিভাগ নিৰ্বাচন কৰিব দিব, এতিয়া আপোনালোকে কোনটো বিভাগত নিৰ্বাচন কৰিব। চ' আপোনালোকে এইখিনি অলপ মন দিব। প্ৰথমতে দি আছে আত্মসহায়ক গোট, দ্বিতীয়ত দি আছে আশা, 3 নম্বৰত দি আছে শৈক্ষিক প্ৰতিষ্ঠান, 4 নম্বৰত দি আছে গাঁওৰক্ষী বাহিনী, 5 নম্বৰত দি আছে অংগনবাড়ী আৰু 6 নম্বৰত দি আছে চাহ বাগান আৰু তললৈও আছে। আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিব। তাৰপিছত দি আছে আপোনালোকে দেখা পাই আছে অন্যান্য প্ৰতিষ্ঠানিক, তাৰপিছত দেখা পাই আছে অন্যান্য ব্যক্তিগত। এতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ এই গোটেইকেইটাৰ ভিতৰত আপোনালোকে যিকোনো এটা প্ৰথমত চিলেক্ট কৰি ল'ব লাগিব। যদি আপোনালোকে গাঁওৰক্ষী বাহিনী কোনোবা ব্যক্তি হয় তেতিয়াহ'লে আপোনালোকে গাঁওৰক্ষী বাহিনীটোত আপোনালোকে চিলেক্ট কৰিব লাগিব। যদি অংগনবাড়ী কৰ্মী হয় তেতিয়াহ'লে অংগনবাড়ীত চিলেক্ট কৰিব লাগিব। আৰু যদি আপুনি কোনো ধৰণৰ শৈক্ষিক প্ৰতিষ্ঠানৰ লগত জড়িত হৈ আছে তেতিয়াহ'লে ইয়াত আপোনালোকে চিলেক্ট কৰিব লাগিব। তাৰোপৰি যদি আপোনালোকে আশাকৰ্মী হয় তেতিয়াহ'লে আশাকৰ্মীত চিলেক্ট কৰিব লাগিব, নাইবা আপোনালোকে যদি আত্মসহায়ক গোটৰ লগত জড়িত হৈ আছে তেতিয়াহ'লে আত্মসহায়ক গোটত আপোনালোকে ক্লিক কৰিব লাগিব। চ' এতিয়া কথা হ'ল এনেকুৱা ব্যক্তিও থাকে যিসকল ব্যক্তিক ওপৰত যিমানবোৰ বিভাগ দি আছে এটা বিভাগতো তেখেতসকলে কাম নকৰে বা কৰ্মৰত নহয়। চ' তেখেতসকলে কি কৰিব, তেখেতসকলৰ বাবে এটা অপশ্যন দি ৰাখিছে। তেখেতসকলে একে তললৈ মন কৰিলে দেখা পাব অন্যান্য ব্যক্তিগত। চ' এই অপশ্যনটো তেখেতসকলে ক্লিক কৰিব লাগিব। চ' মই তেখেতসকলৰ বাবে মই দেখাই দি আছোঁ কেনেদৰে তেখেতসকলে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। চ' মই অন্যান্য ব্যক্তিগতত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ঠিক এনেদৰে এখন ফৰ্ম আহি যাব। ইয়াত দেখা পাইছে পঞ্জীয়ন অন্যান্য ব্যক্তিগত। যদি আপোনালোকে আশা বা অংগনবাড়ী কেন্দ্ৰ চলাই আছে তেতিয়াহ'লে আপোনালোকে সেই বিভাগটো আপোনালোকে চিলেক্ট কৰিব। চ' এনেদৰে যেতিয়া লিষ্টখন আহিব, এই লিষ্টখন অহাৰ পিছত ইয়াত আপোনালোকে দেখা পাব স্থানটো আপোনালোকে চিলেক্ট কৰিব লাগিব প্ৰথমতে। চ' আপোনালোকৰ যিটো স্থান হয় সেই স্থানটো চিলেক্ট কৰিব। সিলেক্ট কৰাৰ পিছত আপোনালোকে দেখা পাইছে সম্পূৰ্ণ নাম, আপোনাৰ যিটো নাম হয় আপোনাৰ নামটো ইয়াত এন্টাৰ কৰিব। এন্টাৰ কৰাৰ পিছত আপোনাৰ মোবাইল নাম্বাৰটো দিব, তাৰ পিছত আপোনাৰ পিতৃৰ নাম, তাৰ পিছত আপোনালোকৰ বয়সটো দিব লাগিব। বয়সটো দিয়াৰ পিছত ইয়াত আপোনালোকে লিংগটো সিলেক্ট কৰিব লাগিব। ইয়াত আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মেল ফিমেল আহি যাব, যিটো হয় আপোনালোকে সেইটো ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত দিয়া আছে আপোনালোকৰ ঠিকনা, সো আপোনালোকে ইয়াত ক্লিক কৰিব সিলেক্টত
ইয়াৰ পিছত আপোনালোকৰ কোনখন ডিষ্ট্ৰিক্টত আপোনালোকে বাস কৰি আছে সেই ডিষ্ট্ৰিক্টটো ইয়াৰ পৰা আপোনালোকে সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত আপোনালোকৰ গাঁও বা চহৰখনৰ নামটো ইয়াত ভৰাব লাগিব ইয়াৰ পিছত আপোনালোকৰ ঠিকনাটো ইয়াত ভৰোৱাৰ পিছত ডাকঘৰটো ভৰাব ডাকঘৰটো ভৰাৰ পিছত আপোনালোকৰ থানাখনৰ নামটো ইয়াত ভৰাব লাগিব ইয়াৰ পিছত আপোনাৰ পিন কোডটো বহাব পিন কোডটো বহাৰ পিছত পেজটো স্ক্ৰল ডাউন কৰিলে দেখা পাব ইয়াত পুলি সংগ্ৰহ স্থান সো এতিয়া পুলি সংগ্ৰহ স্থান মানে কি সো প্ৰথমতে মই আপোনালোকক দেখাই দি আছিলোঁ এই যেটো আঁচনি হয় এই আঁচনিটোৰ নাম হৈছে অমৃত বৃক্ষ আন্দোলন সো আপোনালোকে গছৰ পুলি ইয়াত ৰুব লাগিব সো গছৰ পুলি ৰুবৰ বাবে আপোনালোকে পুলিবিলাক কালেক্ট কৰিব লাগিব সো আপোনালোকে পুলিবিলাক ক'ৰ পৰা কালেক্ট কৰিব যেতিয়া আপোনালোকে ইয়াত ক্লিক কৰিব এতিয়া ইয়াত আপোনালোকে কোনো ধৰণৰ অপচন আহা নাই যদি মই ইয়াত আপোনালোকক ডিষ্ট্ৰিক্টৰ নামটো ভৰাই দিওঁ তেতিয়াহ'লে আপোনালোকে দেখা পাব সো প্ৰথমতে ইয়াত স্থানটো আপোনালোকে ৰুৰেলটো ক্লিক কৰি ল'ব ৰুৰেলটো ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাই আছে লিংগটো নেলাগে বাৰু ইয়াৰ পিছত দেখা পাইছে জিলাটো আপোনালোকৰ জিলা যিখন জিলা হয় সেই জিলাখন ইয়াত প্ৰথমতে আপোনালোকে সিলেক্ট কৰি ল'ব সিলেক্ট কৰাৰ পিছত ইয়াত আপোনালোকৰ ব্লকটো দি দিব আপোনালোকৰ কোনটো ব্লক হয় সেই ব্লকটো দি দিব ব্লকটো দিয়াৰ পিছত ইয়াত আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিব আৰু ইয়াত আপোনালোকে দেখা পাইছে পুলি সংগ্ৰহ স্থান সো ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে কেইখনমান গাঁও বা কেইখনমান স্থানৰ নাম দিয়া আছে সো এই যিখন আপোনাৰ ওচৰৰ হয় সেইখন স্থানৰ নামটো দি দিব সো মই ইয়াত ৰেংক বেংক দি দিলোঁ ইয়াৰ পিছতে আপোনালোকে দেখা পাইছে হিতাধিকাৰী অনুদানৰ বিকল্প আৰু বেংক একাউণ্টৰ বিৱৰণ সো আপোনালোকে এই আঁচনিটোৰ বাবে আবেদন কৰিবলৈ আপোনাৰ এখন বেংক একাউণ্ট থাকিব লাগিব লগতে আপোনালোকৰ আধাৰ কাৰ্ড এখন থাকিব লাগিব সো আপোনালোকৰ যিখন বেংক একাউণ্ট হয় বেংক একাউণ্টখন ইয়াত আপোনালোকে ইয়েছ কৰিব আছে যদি ইয়াৰ পিছত আপোনালোকৰ যিটো আধাৰ নম্বৰ হয় আধাৰ নাম্বাৰটো ইয়াত আপোনালোকে এণ্টাৰ কৰিব আধাৰ নাম্বাৰটো এণ্টাৰ কৰাৰ পিছত ইয়াত আপোনাৰ হৈছে আধাৰৰ সৈতে লিংক কৰা মোবাইল সো আপোনাৰ যদি আধাৰ কাৰ্ডত কোনো ধৰণৰ মোবাইল নাম্বাৰ লিংক নাই তেতিয়াহ'লে আপোনালোকে পাৰিব আপোনাৰ যিটো পাৰ্চনেল মোবাইল নাম্বাৰ সেই মোবাইল নাম্বাৰটো ইয়াত এণ্টাৰ কৰিব এণ্টাৰ কৰাৰ পিছত কি কৈছে ইয়াত আধাৰ সৈতে লিংক কৰা বেংক একাউণ্টৰ নম্বৰ সো ইয়াত আপোনালোকৰ বেংক একাউণ্টৰ নাম্বাৰটো দি দিব আধাৰ সৈতে লিংক নাথাকিলেও হয় যদি লিংক থাকে বেছি ভাল হয় ইয়াৰ পিছত IFC কোডটো দি দিব আপোনালোকে IFC কোডটো দিয়াৰ পিছত ইয়াত আপোনালোকে দেখা পাইছে বেংক পাছবুকৰ প্ৰথম পৃষ্ঠা ইয়াত আপোনালোকে আপলোড কৰিব লাগিব সো আপোনালোকে ইয়াত দেখা পাইছে সোৰ্স ফাইলত ক্লিক কৰিলে আপোনালোকৰ যেটো গ্যালাৰি হয় গ্যালাৰিটো খুলি যাব গ্যালাৰিৰ পৰা আপোনালোকে আপোনালোকৰ বেংক পাছবুকখনৰ ফটোখন লৈ ল'ব আপোনালোকৰ বেংক পাছবুকখনৰ ফটো আপোনালোকৰ JPEG বা PDF ফৰ্মেটত আপোনালোকক থাকিব লাগিব সো ইয়াত আপোনালোকে দেখা দিয়া আছে আৰু যিখন আপোনালোকৰ ফাইল হয় এই ফাইলটো 100 কিলোবাইটৰ ভিতৰত হ'ব লাগিব মানে 100 KB ভিতৰত হ'ব লাগিব 100 KB যদি বাহিৰত হয় তেতিয়াহ'লে আপোনালোকৰ এই ফাইলটো ইয়াত আপলোড নহ'ব সো আপোনালোকে এইটো কথা মন কৰিব আপোনাৰ ফৰ্মেটটো হ'ব PDF নাইবা আপোনালোকৰ JPG ফৰ্মেটৰ ৰাখিব আৰু ইয়াৰ যিটো সাইজ হয় ফটোখনৰ সেই ফটোখনৰ সাইজটো আপোনালোকৰ 100 KB ভিতৰত হ'ব লাগিব ইয়াৰ পিছত আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাইছে এটা টিক মাৰ্ক দি দিব টিক মাৰ্ক দিয়াৰ পিছতে ঠিক এনেদৰে আপোনালোকে টিক মাৰ্ক দিয়াৰ লগে ইয়াত ৰাইট চিন আহি যাব ইয়াৰ পিছত আপোনালোকে দেখা পাইছে আপোনাৰ মোবাইলত 6টা অংক আপোনালোকৰ যিটো ৰেজিষ্টাৰ্ড মোবাইল দিছিলে আপোনালোকে সেই নম্বৰত আপোনালোকৰ এটা OTP আহিব সো ইয়াত জেনাৰেট OTP ক্লিক কৰিব ইয়াত জেনাৰেট OTP ক্লিক কৰাৰ লগে আপোনাৰ মোবাইলত যিটো OTP আহিব OTPটো ইয়াত আপোনালোকে সাবমিট কৰিব সাবমিট কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাইছে এটা ক্যাপচা কোড এই ক্যাপচা কোডটো আপোনালোকে এই ঘৰটোত ফিল কৰি দিব সেম টু সেম আৰু ইয়াৰ পিছত তলত দেখা পাব আপোনালোকে সাবমিট বুটাম সো এই সাবমিট বুটামটোত আপোনালোকে ক্লিক কৰি দিব সাবমিট বুটামত ক্লিক কৰাৰ পিছতে আপোনালোকৰ যিখন ফৰ্ম হয় ফৰ্মখন সম্পূৰ্ণৰূপে ৰেজিষ্টাৰ হৈ যাব আৰু আপোনাৰ মোবাইলত এটা SMS আহিব আৰু SMSটো মই আপোনালোকক দেখাই দি আছো সো এনেদৰে আপোনালোকৰ মোবাইলত এটা ৰেজিষ্ট্ৰেচন নাম্বাৰ আহি যাব সো আপোনালোকে ৰেজিষ্ট্ৰেচন নাম্বাৰটো কপি কৰি ৰাখিব পাৰে নাবা মেছেজটো আপোনালোকে ডিলিট নকৰিব আৰু তলত এটা লিংক দি আছে এই লিংকটোত ক্লিক কৰিলে আপোনালোকৰ ডাইৰেক্ট ৱেবছাইটটো খোল খাই যাব আৰু ৱেবছাইটৰ আৰু ডিটেইলছসমূহ আহি যাব সো মই ডিটেইলছখিনি হাইড কৰি ৰাখিছোঁ সিকিউৰিটি ৰিজনৰ বাবে সো এনেদৰে আপোনালোকে চেক কৰি ল'ব পাৰিব মানে আপোনালোকৰ যেটো ৰেজিষ্ট্ৰেচন প্ৰক্ৰিয়া হয় ৰেজিষ্ট্ৰেচন প্ৰক্ৰিয়াটো কমপ্লিট হৈ গৈছে সো এতিয়া আপোনালোকে কি কাম কৰিব লাগিব বা কেনেদৰে কৰিব লাগিব তাৰ বিষয়ে মই অলপ জনাই দি আছোঁ আপোনালোকক সো বন্ধু-বান্ধৱীসকল আপোনালোকে নিশ্চয় এই আঁচনিটোৰ নামটো চাই পেলাই ইতিমধ্যে অলপ হ'লেও আইডিয়া কৰিব পাৰিছে যে এই আঁচনিটোত আপোনালোকে কি কাম কৰিব লাগিব সো আপোনালোকক চৰকাৰৰ ফালৰ পৰা গছৰ পুলি দিব আৰু সেই গছৰ পুলিসমূহ আপোনালোকে ৰুব লাগিব ৰোৱাৰ পিছত আপোনালোকে এইসমূহ অনলাইনতে আপডেট দি থাকিব লাগিব চৰকাৰক দিব লাগিব আৰু চৰকাৰক যেতিয়া আপোনালোকে ফটোসমূহ দিব ফটোসমূহ দিয়াৰ পিছতে আপোনালোকৰলৈ পইচা দিব আপোনালোকৰ বেংক একাউণ্টত সো আপোনালোকে যদি এই বিষয়ে সবিশেষ চাবলৈ বিচাৰে তেতিয়াহ'লে আপোনালোকে প্ৰথমতে এই ৱেবছাইটটো হোম পেজলৈ আহিব আৰু ইয়াত দেখা পাইছে আপোনালোকে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াদেৱে এটা গছৰ পুলি ৰুই আছে আৰু ইয়াত দিয়া আছে অসমৰ বৃক্ষ অৰ্থনীতি বৃদ্ধি
সো আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিব পেজটো স্ক্ৰল ডাউন কৰিলে প্ৰথমতে দেখা পাব অনলাইন পঞ্জীয়ন ইতিমধ্যে আমি অনলাইন পঞ্জীয়ন কৰি ললো তাৰ পিছত দেখা পাই আছে আপোনালোকে বিনামূলীয়া পুলি সো আপোনালোকে বিনামূলীয়াভাৱে গছৰ পুলিবিলাক লাভ কৰিব আৰু গছৰ পুলিবোৰ আপোনালোকে ৰোপণ কৰিব লাগিব ৰোপণ কৰাৰ পিছত আপোনালোকে সেই যি খুজোপা গছ ৰুব আপোনালোকে সেই গছজোপা জিঅ' লোকেশ্যন আপলোড কৰিব লাগিব আপোনাৰ গছৰ পুলিটোত মানে আপোনালোকে যিখিনি জায়গাত যিখিনি ঠাইত আপোনালোকে গছৰ পুলিটো ৰুছে সেইটো অটোমেটিক লোকেশ্যন কেপচাৰ কৰিব আৰু আপোনালোকে সেই গছৰ পুলিটো ঠাইত অন্য এজোপা গছ দেখুৱালে চৰকাৰে মানি নলব সো আপোনালোকে যিজোপা গছ ৰুব সেই গছজোপাৰ ঠাইত অন্য এজন ব্যক্তিয়ে যদি সেই গছজোপা ফটো মাৰি পেলাই দিয়ে তেতিয়াহ'লে নহ'ব সো আপোনালোকে যিজোপা গছ ৰুব তাৰ বাহিৰে আৰু বেলেগ অন্য কোনো ব্যক্তিয়ে সেই গছজোপাক ফটো মাৰি পেলাই দিব নোৱাৰিব সো ইয়াৰ পিছত দেখা পাইছে 1 কোটি বৃক্ষ ৰোপণ সো 2023 চনৰ 8 জুন তাৰিখে চন্দ্ৰবী অমিত বাগিচা মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ঘোষণা কৰে যে আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিব আৰু ইয়াত দেখা পাব 17 ছেপ্টেম্বৰ 2023 তাৰিখে পুৱা 9 বজাৰ পৰা পুৱা 11 বজালৈ সমগ্ৰ ৰাজ্যত 1 কোটি পুলি ৰোপণ কৰা হ'ব সো আজি হৈছে 7 আগষ্ট আৰু ইয়াত দেখুৱাইছে আপোনালোকে দেখা পাইছে 17 ছেপ্টেম্বৰ 2023 তাৰিখত পুৱা 9 বজাৰ পৰা 11 বজালৈকে সমগ্ৰ ৰাজ্যত 1 কোটি পুলি ৰোপণ কৰা হ'ব মানে 1 কোটি গছৰ পুলি ৰোপণ কৰা হ'ব 17 ছেপ্টেম্বৰ তাৰিখে ৰাতিপুৱা 9 বজাৰ পৰা দিনৰ 11 বজালৈকে সো ইয়াৰ পিছত আপোনালোকে মন কৰিলে দেখা পাব আত্মসহায়ক গোটৰ সদস্য আশাকৰ্মী আৰু তত্ত্ব বিধায়ক আৰক্ষী শিক্ষানুষ্ঠান অংগনবাড়ী কৰ্মী আদিৰ দ্বাৰা বাণিজ্যিক বৃক্ষৰোপণ পঞ্জীয়ন ৱেব পৰ্টেল মোবাইল এপত কৰিব লাগিব আপোনালোকে পঞ্জীয়ন কৰিবলৈ মোবাইল এপ্লিকেশ্যনতো পাৰিব নাইবা আপোনালোকে ৱেবছাইটৰ জৰিয়তেও পাৰিব পুলি ৰোপণ কৰি পৰ্টেলত ছবি আপলোড কৰাৰ পিছত প্ৰত্যক্ষ হিতাধিকাৰী স্থান হিচাপে 100 টকাৰ আৰ্থিক অনুদান দিয়া হ'ব যেতিয়া আপোনালোকে গছৰ পুলিটো ৰুব গছৰ পুলিটো ৰুই পেলাই যেতিয়া আপোনালোকে জিঅ' টেগিং কৰিব লোকেশ্যন টেগ কৰিব তেতিয়া আপোনালোকক 100 টকা এটা প্ৰদান কৰিব আপোনালোকৰ বেংক একাউণ্টত উদ্ভিদটো জীয়াই থকাৰ পিছত তৃতীয় বছৰ 200 টকা দিয়া হ'ব আৰ্থিক অনুদান লাভ কৰিবলৈ জিঅ' টেগ কৰা ফটো আপলোড কৰিব লাগিব আৰু আপোনালোকক চৰকাৰৰ ফালৰ পৰা কিছু সাহায্য দিব আৰু সেই সাহায্যসমূহ আপোনালোকে লাভ কৰিবলৈ আপোনালোকৰ বৃক্ষ যিটো ৰোপণ কৰিছিলে সেই ৰোপণটো আপোনালোকে জিঅ' টেগ কৰিব লাগিব এইখিনি হৈছিলে চৰ্তাৱলী এই আঁচনিৰ অধীনত আপোনালোকে যদি কাম কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব ৰেজিষ্ট্ৰেশ্যনৰ প্ৰক্ৰিয়াটো মই আপোনালোকক দেখাই দিছোঁ সো ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনালোকে গছৰ পুলি ৰুব লাগিব 17 ছেপ্টেম্বৰ তাৰিখে আৰু 17 ছেপ্টেম্বৰ তাৰিখে গছৰ পুলিটো ৰোপণ কৰাৰ পিছত আপোনালোকে সেই গছৰ পুলিটো জিঅ' টেগ কৰিব লাগিব জিঅ' টেগৰ মিনছ হৈছে আপোনাৰ যিটো এপ্লিকেশ্যনৰ কথাই কৈছে সেই এপ্লিকেশ্যনটো ডাউনলোড কৰি পেলাই যদি আপোনালোকে ফটো কেপচাৰ কৰে নাইবা আপোনালোকে ৱেবছাইটৰ জৰিয়তে ফটো কেপচাৰ কৰে সেই গছজোপা যিজোপা গছ আপোনালোকে ৰোপণ কৰিছিলে সেই গছজোপাৰ থকা যিজোপা নিৰ্দিষ্ট স্থান হয় সেই স্থানৰ যিটো লোকেশ্যন হয় সেই লোকেশ্যনটো অটোমেটিক এপ্লিকেশ্যন বা ৱেবছাইটটোৱে কেপচাৰ কৰি ল'ব আৰু সেইটো চৰকাৰলৈ পঠাই দিব কিন্তু যদি আপোনাৰ ডিভাইচৰ যিটো কেমেৰা থাকে সেই কেমেৰাটো যদি আপোনালোকে ফটো মাৰে তেতিয়াহ'লে আপোনালোকক সেইটো জিঅ' টেগিঙত নধৰিব আৰু আপোনালোকৰ যিটো আৰ্থিক সাহায্য হয় সেই আৰ্থিক সাহায্যটো আপোনালোকে চৰকাৰৰ ফালৰ পৰা লাভ নকৰিব সো আপোনালোকে পাৰিলে এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব আৰু ডাউনলোড কৰি লোৱাৰ পিছত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছতে আপোনালোকে জিঅ' টেগ কৰিবলৈ পাৰিব সো আজিৰ ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো ভাল পায় লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ ইমানেই ধন্যবাদ